brightest entertainment presents. Mon Mandir, Mon Mandir, Mon Mandir. Pallavir kotha dekhoi nukobi. Nukobi mane? Tai tur ki hoy? Toi tak bhal pao naki? Ha, tai ek moi bhal pao. Mor jibonot problem create korise nanditai. Pallavir nahoy. Apunaleke janu ketiaba mar monor kotha janibole chesta korise. মায়ে কি ভাল পায় মায়ে কি বিচাৰে কিহত সুখী হয় তাৰ জানো কিতিয়াবা খবৰ লৈছে মহাদা মায়ে বিচাৰা ধৰণে কাম কৰি আহিছো কিন্তু কিন্তু তাতো স্বার্থ সোমাই আছিল কৰবাত নহয় কৰবাত আপোনাৰ লাভ হৈছিল কিন্তু যেতিয়াই দেখিলে যে মায়ে আপোনাৰ স্বার্থৰ বিৰুদ্ধে সিদ্ধান্ত লৈছে তেতিয়াই আপুনি মাক বেয়া পাইছে মই সাগে তোমাক আগৰ দৰে ভাল পাই পেলাইছো বিয়াৰ আগতে দীপন আৰু পল্লৱীৰ ব্ৰেকআপ হৈছিল তাৰ মানে তার মানে তুমি সকলো জানিব যে মোর পৰা কথা লুকাই ৰাখিলা মোর জীবন তো তুমি জানিব যে ধ্বংস কৰিলা দীপন এতিয়া ইমান সৰু হৈ থকা নাই যে তাক আঙুলিত ধৰি ভুল শুধৰাই জ্ঞান দিব লাগিব মই এতিয়াই তাৰ লগত কথা পাতোগৈ শুনকচোন আ ঠিক আছে হ'ব হ'ব আ মই বাৰু কথা পাতিম অকে বাই দীপন অনিতা তই যাওঁ নেকি অঁ প্লান্টৰ কাম কিমান আগবাঢ়িছে 70% মান হৈ গৈছে এমাহমানৰ ভিতৰত কমপ্লিট হৈ যাব গুড দীপন বৰ্তা মই এইবিলাক কি শুনি আছো তই কালি ৰাতি মদ খাই আহিছ আৰু আহি নন্দিতাৰ লগত কাজিয়া কৰিছ বৰ্তা মোৰ দেৰি হৈছে মই যাওঁ ৰ মোৰ কথা উত্তৰ দি যা তই ইমান অধপতা নে কেতিয়াৰ পৰা গ'লি এক মিনিট ই যদি কিবা ভুল কৰিছে তাক প্ৰশ্ন সুধিবলৈ কেৱল মোৰ অধিকাৰ আছে কাৰণ ই মোৰ ল'ৰা দীপ তই মাজত নামাতিবি আমাৰ মাজৰ প্ৰব্লেমবোৰ আমাৰ মাজত ৰাখ ইয়াতে নন্দিতাৰ জীৱনৰ কথা জড়িত হৈ আছে নন্দিতা মোৰ বোৱাৰী আৰু দীপন মোৰ ল'ৰা তোৰ চিন্তাবোৰ প্ৰিয়াক লৈ সীমিত ৰাখ নন্দিতাৰ কথা চিন্তা কৰিবলৈ মই আছো এইবোৰ কৈ তই দীপনক আৰু অধপতনে যাবলৈ উঠা দি আছ দেউতা ঠিকে কৈছে আমাৰ পাৰ্চনেল মেটাৰত তুমি মাত নমতাই ভাল দোস্তৰ মত সমাম মানে প্ৰিয়া যেনেকৈ মোৰ বন্ধুৰ ছোৱালী নন্দিতাও আৰু নন্দিতাক তোৰ কাৰণে মই বাছি আনিছিলোঁ বৰ ডাঙৰ উপকাৰ কৰিলি জানি বুজি দীপনক পিতৃত্বৰ সুখ দিব নোৱাৰা ছোৱালী এজনী বিয়া পাতি আনি জীৱনলৈ তাৰ ডিঙিত ওলমাই দিলি তাৰ জীৱনটো নষ্ট কৰিলি দীপ মোক চম্ভালি কথা কবি কথা ক'বলৈ শক্তিগণ আছে বুলিয়েই যিহকে তিহকে বকি নাথাকিবি সঁচা কথা ক'লে গাত লাগে মই এতিয়াহে বুজিছোঁ নন্দিতাক দীপনলৈ বিয়া পাতি অনাৰ আঁৰত্তৰ উদ্দেশ্য কি আছে দীপ তি চিঞৰিবি চিঞৰিলে সঁচা কথাবিলাক মিছা হৈ নাযায় প্লিজ তোমালোকে এইবোৰ বন্ধ কৰা আৰু দেউতা প্লিজ ইয়াৰ পৰা যোৱা বৰ্তাৰ লগত মই কথা পাতিম কিন্তু প্লিজ দেউতা মই তোমাক হাত জোৰ কৰিছোঁ ঠিক আছে বৰ্তা মই মানিছোঁ মোৰ ভুল হৈছে মদ খাইছোঁ লগৰ ল'ৰাটাৰ বাৰ্থডে পাৰ্টি আছিল আৰু হাজবেণ্ড ৱাইফৰ মাজত সৰু সুৰা কাজিয়া হোৱাটো এটা সাধাৰণ কথা তুমি এইবোৰৰ মাজত নোসোমাবা প্লিজ কিন্তু বৰ্মাৰয়ে কৈছে নন্দিতাৰ কান্দি কাটি একদম অৱস্থা নাই বুলি সৰু সুৰা কাজিয়া হ'লেতো এনেকুৱা নহয় নন্দিতা অলপ বেছি ইমোশ্যনেল যিয়েই নহওক মই আগলৈ যাতে এইবোৰ কথা নুশুনো আৰু এই দেউতাৰক অলপ বুজাবি নাকান্দিবা সকলো ঠিক হৈ যাব তাই মোক বৰ ভুল বুজিছে অ শুনা তাই অলৰেডি বহুত টেনচনত আছে কোনটো ভুল কোনটো শুদ্ধ একো ডিচিশ্যনে ল'ব পৰা নাই চাবা পিছত তাই নিজে বুজিব মই কি তাই বেয়াটো বিচাৰিম নেকি মই জানো তুমি কেতিয়াও কাৰো বেয়া চিন্তা কৰিব নোৱাৰা আৰু নন্দিতাটো তোমাৰ ভণ্টি হয় প্লিজ কৈছোঁ নাকানিবাচোন গাটো বেয়া লাগিব নহয় Thank you.
চাহ লওক মা। লননা বহাচোন, তোমাৰ লগত মোৰ অলপ কথা আছে। কি কথা মা? তুমি বোলে সেইদিনা শেৱালিক বেয়া ব্যৱহাৰ কৰিছা। এইবোৰ কথা আপোনাক কোনে ক'লে মা? নিশ্চয় বাইদেউয়ে কৈছে। নাই, শেৱালিয়ে নাই কোৱা। ঘৰখনত তোমালোকৰ মাজত কি হৈ আছে সেই খবৰ কি মই নৰখাকে আছো? শুনা ললনা, তোমালোক দুয়োকে যিদিনাখন মই এই মন মন্দিৰলৈ বোৱাৰী হিচাপে আদৰিছিলোঁ, সেইদিনাৰ পৰাই মই তোমালোকক নিজৰ ছোৱালী হিচাপে গণ্য কৰি আহিছোঁ। ৰূপ দীপ মোৰ কাৰণে যেনেকুৱা, তোমালোক দুয়ো মোৰ কাৰণে তেনেকুৱাই। আৰু মই ভাবোঁ এই মন মন্দিৰৰ মান সন্মান সমাজত ধৰি ৰখাৰ ক্ষেত্ৰত তোমালোকৰো বহুত অৱদান আছে। গতিকে এই মন মন্দিৰক তোমালোকে ইমান সহজতে ভাঙি যাবলৈ দিব নোৱাৰা মা। আৰু এটা কথা, ৰূপ আৰু দীপে মই বিজনেছৰ সকলো দায়িত্ব কমলক দি দিয়াৰ কাৰণে মোক বেয়া পাইছে। কিন্তু লননা, মই এই সকলোবোৰ সিহঁতৰ ভালৰ কাৰণে কৰি আছোঁ। সময়ত নিশ্চয় এদিন সিহঁতি বুজি পাব। আৰু তোমাকো কওঁ, তোমাৰ মনত সোমাই থকা ভুল ধাৰণাবোৰ মনৰ পৰা আঁতৰাই পেলোৱা। এতিয়া যোৱা, অকণমান ঠাণ্ডা মগজেৰে সকলোবোৰ ভালকৈ ভাবি চাবা। ঘৰত ডাঙৰ হাঙ্গামা হৈছে। নন্দিতাই তোমাৰ আৰু মোৰ সকলোবোৰ কথা গম পাইছে, আৰু লাহে লাহে ঘৰৰ সকলোৱে কথাবোৰ গম পাই যাব। কি, কেনেকে গম পালে? যোনে তোৰ প্ৰেমৰ মূল্য বুজি নাপায় তোক এনেদৰে প্ৰতাৰণা কৰিলে, তই আৰু এতিয়া তেওঁৰ কথা চিন্তা কৰি থাকি লাভ নাই। তুমি কোনো খবৰ কৰা নাই? ফোনো নাই, হঠাৎ আহি ওলালাহি যে। কিয়, মই অহাটো বিচৰা নাছিলে নেকি? দীপন, কালিৰ পৰা তুমি এবাৰো ফোন ৰিচিভ কৰা নাই, কিমান টেনচন হৈছিল জানা মোৰ। কি হ'ল, ইমান টেন্স কিয়? ঘৰত ডাঙৰ হাঙ্গামা হৈছে। নন্দিতাই তোমাৰ আৰু মোৰ সকলোবোৰ কথা গম পাইছে, আৰু লাহে লাহে ঘৰৰ সকলোৱে কথাবোৰ গম পাই যাব। কি, কেনেকে গম পালে? ৰাতিপুৱা তোমাৰ লগত কথা পাতি থাকোঁতে নন্দিতাই শুনিলে। কি হ'ব এতিয়া? নাজানো, কিন্তু ভাবিয়ে ভয় লাগি গৈছে। মোৰ বহুত ভয় লাগিছে দীপন, আৰু তুমিওতো কথা পাতোঁতে অকণমান সাৱধান হ'ব লাগে ন। বহুত ডাঙৰ ভুল হৈ গ'ল। দেউতা বৰদেউতা, বিশেষকৈ আইতাই যদি কথাবোৰ গম পায় সকলোকে মই কি উত্তৰ দিম? আইতাই চাগে মোক কেতিয়াও ক্ষমা নকৰিব। আৰু মই বৰ ডাঙৰ ভুল কৰিলোঁ। আমাৰ সম্পৰ্ক ইমানতে শেষ কৰাটোৱে ভাল হ'ব, নহ'লে হয়তো পাছত বহুত ডাঙৰ প্ৰব্লেম হ'ব। সেয়া তুমি কি কৈছা দীপন? মই তোমাৰ অবিহনে থাকিব নোৱাৰোঁ। কষ্ট ময়ো পাম, কিন্তু ইয়াৰ বাহিৰে উপায় নাই। এই সকলোবোৰ এটা বেয়া সপোন বুলি আমি পাহৰি যোৱাতে ভাল হ'ব। সেনেকৈ নক'বা, মই জীয়াই থাকিব নোৱাৰিম দীপন। নহ'লে মই কি কৰোঁ কোৱা? এফালে মোৰ ঘৰখন আৰু আনফালে তুমি। তুমি ইমান সোনকালে হাৰি গ'লা, সেয়াই আছিল তোমাৰ মোৰ কাৰণে থকা ভালপোৱা? মই তোমাক ভাল পাওঁ, কিন্তু একো নহয় দীপন, মোক অলপ সময় দিয়া, মই সকলোবোৰ ঠিক কৰি লওঁ। কিন্তু প্লিজ, তুমি এনেকৈ আঁতৰি যোৱাৰ কথা নক'বা, মই জীয়াই থাকিব নোৱাৰিম।
বা কি ভাবি আছ? এতিয়া আৰু একো ভাবি লাভ নাই। মা আহি আছে নহয়, মাৰ লগত আমি ঘৰলৈ গুচি যাম। তই আৰু এতিয়া এইখন ঘৰত থাকিব নালাগে। বহুত আশা আৰু সপোন লৈ এখন ঘৰলৈ বিয়া হৈ আহিছিলোঁ। মই কেতিয়াও ভবা নাছিলোঁ যে মই দেখা সপোনবোৰ এনেকৈ ভাঙি যাব। ধৈৰ্য নেহেৰুৱাবি, এনেকৈ কান্দি থাকিলে সকলোৱে তোৰ দুৰ্বলতাৰ সুযোগ ল'ব। এইখন ঘৰৰ সকলোকে, বিশেষকৈ ভিনদক দেখুৱাই দে তই যে ইমান দুৰ্বল নহয়। মই দীপনৰ অবিহনে কেনেকৈ থাকিম? কিয় নোৱাৰিবি? পাৰিবি। ঘৰত মা আছে, মই আছোঁ, দেউতা আছে, আৰু ভিনদয়ে যদি তই থাকোঁতে আন ছোৱালীৰ সৈতে সম্পৰ্ক ৰাখিব পাৰিছে, তেন্তে তই ইয়াত ভিনদৰ কাৰণে কান্দি কান্দি থাকি কি লাভ? দীপনে যে মোৰ লগত এনেকুৱা বিশ্বাসঘাতকতা কৰিব মই সপোনতো ভবা নাছিলোঁ। এইকাৰণে কৈছোঁ, যোনে তোৰ প্ৰেমৰ মূল্য বুজি নাপায়, তোক এনেদৰে প্ৰতাৰণা কৰিলে তই আৰু এতিয়া তেওঁৰ কথা চিন্তা কৰি থাকি লাভ নাই। ভিনদৰ ছবি তোৰ জীৱনৰ পৰা মোহাৰি পেলা আৰু বল ঘৰলৈ যাবলৈ সাজু হ। মা, ইয়াতেই যোৱা কেইদিনৰ বাগানৰ সকলোবিলাক হিচাপ আছে, চাওকচোন। আৰু দুটামান ক্লায়েণ্টে কণ্টেক্ট কৰিছিল, মইহে পিছে কনফাৰ্মেশ্যনটো দিয়া নাই। অৱশ্যে চাই চিতিহে ব্যৱসায়িক সম্পৰ্ক গঢ়িব লাগে। তোমাৰ কিবা অসুবিধা হ'লে আমাৰ মেনেজাৰজনৰ লগত কথা পাতি ল'বা, তেওঁ আমাৰ বৰ পুৰণি আৰু বিশ্বাসী মানুহ। মই কথা পাতিছোঁ মা, হ'ব, মই সকলোবিলাক চাই চিতিহে কনফাৰ্মেশ্যনটো দিম। আমাৰ ইহঁত চাগে কামলৈ যোৱা নাই? নাই, বাগান মিল কলকো যোৱা নাই। তোমাৰ কিবা অসুবিধা হ'লে ক'বা, ৰাজদীপনৰ লগতো কথা পাতি ল'ব পাৰিবা। হ'ব মা, ইয়াতে মিলৰ হিচাপখিনিও আছে, আপুনি চাই থ'ব। বাৰু হ'ব, মই চাই থ'ম। আহিছোঁ। আৰে নীলাঞ্জনা, তুমি কোনো খবৰ কৰা নাই? ফোনো নাই, হঠাৎ আহি ওলালাহি যে। কিয়? মই অহাটো বিচৰা নাছিলে নেকি? নাই নাই, তেনেকুৱা নহয়। নন্দিতা ক'ত আছে? আছে চাগে নিজৰ ৰুমত। পিছে তুমি আচৰিত, নীলাঞ্জনাৰ আকৌ কি হ'ল? এনেকুৱা ধৰণে কথা পাতিছে যে। নাকান্দিবিচোন বা, মা আহি আছে নহয়, চব ঠিক হৈ যাব। নন্দিতা, মা, নাকান্দিবি, মোক অনন্দিতা সকলো কথা কৈছে। মা, মোক সকলোৱে ঠগিলে। মই সকলো গম পাওঁ, এতিয়া মই আহিছো নহয়, চব ঠিক হৈ যাব, তই অকণো চিন্তা নকৰিবি। মা, প্ৰিয়াই সকলো কথা জানিও মোৰ পৰা কথা লুকালে, তাইও মোৰ লগত এনেকুৱা কৰিলে। কি হৈছে নন্দিতা, তুমি কান্দিছা কিয়? আৰু এইবোৰ কি কৈছা? বাহ, আপোনাক মানিব লাগিব, আপুনি দেখোন ভাল এক্টিং কৰে। এনেকুৱা এক্টিং কৰিছে যেন আপুনি একো নেজানেহে। নিজৰ ঘৰত নিজৰ ল'ৰা বোৱাৰীৰ মাজত কি চলি আছে আপুনি একো নাজানে? সঁচাকৈ কৈছোঁ, মই একো নাজানো। নিজৰ ল'ৰাৰ দুখ থাকিবলে মিছা অজুহাত নেদেখুৱাব। আপোনালোকক মোৰ চিনি পোৱাত ভুল হ'ল, এনেকে মোৰ ছোৱালীজনীৰ জীৱনটো ধ্বংস হোৱা বুলি জনা হ'লে মই কেতিয়াও আপোনালোকৰ ল'ৰালে মোৰ ছোৱালী বিয়া নিদিলোঁ হয়। দীপনৰ আন ছোৱালীৰ লগত সম্পৰ্ক থকা বুলি জানিও মোৰ ছোৱালীজনীক বিয়া পাতি আনি তাইৰ জীৱনটোৰ লগত কিয় খেলা কৰিলে? তুমি তেনেকৈ কিয় কৈছা? দীপন তেনেকুৱা ল'ৰা নহয়। নন্দিতা, তুমিয়ে মাৰক বুজোৱাচোন। হ'ব, মোক এতিয়া নতুনকৈ বুজাব নালাগে। মই এতিয়া নন্দিতাক এক মুহূৰ্ত এইখন ঘৰত থাকিব নিদিওঁ। অনিন্দিতা, বা যি য'ত পেকিং কৰিবলগীয়া আছে সোনকালে পেকিং কৰ। নন্দিতা, এইবোৰ কি হৈছে? আণ্টি কেতিয়া আহিলে? আণ্টিয়ে যে মাত নিদিলে, কি হ'ল? সেই ছোৱালীজনী
আন কোনো নহয়, আপোনালোকৰ মৰমৰ পল্লৱী হয় মা। পল্লৱী? নন্দিতাই অকলে নীৰৱে সব সহ্য কৰি গৈছে, কিন্তু এতিয়া আৰু নহ'ব। মই তাইক এখন ঘৰত অকলে থাকিব দিব নোৱাৰোঁ। মানে মানে মই তাইক মোৰ লগত ঘৰলৈ লৈ যাম। মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ। আণ্টি কেতিয়া আহিলে? আণ্টিয়ে যে মাত নিদিলে, কি হ'ল? তুমি এনেকুৱা কৰিব নোৱাৰা নন্দিতা, এনেকৈ ঘৰ এৰি যাব নোৱাৰা। আমাৰ ঘৰখনৰ সন্মানৰ কথা আছে। কিন্তু ময়ো ইয়াতে এনেকৈ থাকিব নোৱাৰোঁ। মই নিবিচাৰোঁ মোৰ কাৰণে আনৰ অশান্তি হোৱাটো, আৰু বিশেষকৈ দীপনৰ। মই আছোঁ নহয়, দেউতাৰো আছে। আমি তাক বুজাম, আমি বুজালে সি বুজি পাব। মা, আপুনিও এগৰাকী নাৰী, হয়তো আপুনি বুজিব পাৰিব যে মই কিমান কষ্টত আছোঁ। এগৰাকী নাৰীয়ে সকলো সহ্য কৰিব পাৰে, কিন্তু আন নাৰীৰ লগত নিজৰ স্বামীৰ সম্পৰ্ক থকাটো কেতিয়াও সহ্য কৰিব নোৱাৰে। আৰু সেইকাৰণে মই দীপনক মোৰ পৰা মুক্ত কৰি দিব বিচাৰোঁ মা। ইমানবোৰ ঘটনা হৈ গ'ল, অথচ মই একো গমেই নাপাওঁ। মই দীপনক বুজাম, মই তাক সুধিম তাৰ কোন ছোৱালীৰ লগত সম্পৰ্ক আছে। সেই ছোৱালীজনী আন কোনো নহয়, আপোনালোকৰ মৰমৰ পল্লৱী হয় মা। পল্লৱী? এয়া অসম্ভৱ। সেইটোৱে সঁচা। আপুনি বিশ্বাস কৰক বা নকৰক, দীপন আৰু পল্লৱীৰ মাজত সম্পৰ্ক আছে, আৰু সেই কথাটো ৰাজদা আৰু প্ৰিয়াও জানে। ইমানৰ পাছতো মই কেনেকৈ এইখন ঘৰত দীপনৰ জীৱনত থাকোঁ? ইয়াত থাকিলে প্ৰতিটো মুহূৰ্ততে দীপনে মোৰ লগত কৰা প্ৰবঞ্চনাৰ কথা মনলৈ আহি থাকিব। মই আপোনাক অনুৰোধ কৰিছোঁ মা, মোক যাবলৈ দিয়ক। বল, সোনকালে কর। আপুনি এইখন ঘৰৰ মুৰব্বী, সেয়েহে কথাবোৰ জনালো। দীপনে দীপনে এনেকুৱা কাম কৰিব বুলি মই কেতিয়াও ভবা নাছিলো। ময়ো আচৰিত হৈছো, এইখন ঘৰত এই কথাটোৰ বিষয়ে কোনো একো নাজানে। নন্দিতাই অকলে নীৰৱে সব সহ্য কৰি গৈছে, কিন্তু এতিয়া আৰু নহ'ব। মই তাইক এইখন ঘৰত অকলে থাকিব দিব নোৱাৰোঁ। মানে মানে মই তাইক মোৰ লগত ঘৰলৈ লৈ যাম। নাই নাই, তুমি এনেকুৱা কৰিব নোৱাৰা, কাৰণ এইখন ঘৰৰ সন্মানৰ কথা আছে। মা, এটা কথা কওঁ, বেয়া নাপাব, যিখন ঘৰৰ ল'ৰাই পত্নী থাকোঁতে অইন ছোৱালীৰ লগত সম্পৰ্ক ৰাখে সেইখন ঘৰত সন্মান নামৰ শব্দটোৱে কিন্তু শোভা নাপায়। এয়া তুমি কি কৈছা? আচৰিত, এইখন ঘৰত কি হৈ থাকে এইখন ঘৰৰ মানুহে কোনেও গম নাপায়। আপুনি এইখন ঘৰৰ মুৰব্বী, কমচে কম আপুনিতো খবৰ ৰাখিব লাগে। লননা, নীলাঞ্জনা এইবোৰ কি কৈ গ'ল? মোৰ কিন্তু বিশ্বাস হোৱা নাই। বিশ্বাস নহ'লেও কথাবোৰ কিন্তু সঁচা মা। নন্দিতাই মোক কেতিয়াও মিছা কথা নকয়। কিন্তু দীপনৰ কোন ছোৱালীৰ লগত সম্পৰ্ক আছে? নন্দিতাই কোৱা মতে সেই ছোৱালীজনী আন কোনো নহয়। কোন কোন সেই ছোৱালীজনী? পল্লৱী। হেল্ল' আইতা। দীপন ক'ত আছে? সি এইমাত্ৰ বাগানলৈ ওলাই গ'ল। মই তাক ফোন কৰিছোঁ, ফোনটো লগা নাই।
হয় নেকি? তুমি যিমান পাৰা সোনকালে ইয়ালে আহা। কিবা ইম্পৰ্টেণ্ট কাম আছে আইতা? তোমাৰ সৈতে মোৰ কথা আছে। এইটো ডিলিট কৰি একো লাভ নাই। অলৰেডি এই ভিডিঅটো মই কপি কৰি থৈ দিছো। তুমি কিন্তু এটো ভাল কাম কৰা নাই, ইয়াৰ পৰিণতি বহুত ভয়ানক হ'ব। তুমি আগতে তোমাৰ কথা চিন্তা কৰা, মোৰ কথা চিন্তা কৰি একো লাভ নাই। মন মন্দিৰ মন মন্দিৰ।